So welcome to the freelancing A to Z domination course. So আজি আমাৰ হৈছে part 3 আৰু part 3 ত আমি শিকিবলৈ গৈ আছো যে what and how to do drop servicing. ঠিক আছে? So আমি একদম ডিটেইলত বুজিম বস্তুবিলাক যে কেনেকৈ কি কোড drop servicing হয় আৰু কি কোড কেনেকৈ কৰিবলৈ লাগে। তুমি নিজৰ freelancing businessত কেনেকৈ drop servicing ত ইউজ কৰি পেলাই এটা মানে massive benefit পাবলৈ পাৰা। ঠিক আছে? So গোটেইখিনি বস্তু আমি ডিটেইলত জানিম। ঠিক আছে? তাৰ আগত মই কৈ দিওঁ যে ইয়াৰ আগত অলৰেডি দুটা পাৰ্ট লঞ্চ হৈ গৈছে। ঠিক আছে? So প্ৰথমতে তুমি যদি চোৱা নাই এটো যদি ডাইৰেক্টলি কোবা পা আহি গৈছা ঠিক আছে থ্ৰুআউট দি ইউটিউব স্ক্ৰল কৰি থাকোতে ভিডিওটো যদি ডাইৰেক্টলি আহি গৈছা দেন তুমি সেই দুটা পাৰ্ট চাই ল'বলৈ পাৰা আই বাটনত লিংক আহি আছে চাগে সো তাত গৈ পেলাই তুমি ধুনীয়াকৈ দুটা পাৰ্ট চাবলৈ পাৰা সিস্টেমেটিক প্ৰসেছত গলে মানে বস্তুবিলাক ভাল হয় তোমাৰ কাৰণেও ভাল হয় মোৰ কাৰণেও ভাল হয় মই যাতে গম পাওঁ যে বস্তুবিলাক তুমি সিস্টেমেটিক ৱেত শিকিবলৈ পাৰিছা আৰু বস্তুবিলাক ইমপ্লিমেন্ট কৰিবলৈ পাৰিছা ভালকৈ ঠিক আছে সো সেইটো বস্তু বেছি ভাল হয় ঠিক আছে এনিৱেজ লেটস গেট into the part 3 and understand how things will work for you ঠিক আছে So, first of all, I join my Telegram channel to get all the useful resources of this course and other real-time updates. So, Telegram channel ta banoa hoise thik ase kintu moi ekdom mane astonish hoy goisu ekdom mane shock hoy goisu je manhoe eblak video mane mulya kora nai ঠিক আছে এক গুটে কোর্স তো যোনটো মই নিজৰ এক্সপেৰিয়েন্স খিনি যোনখিনি মই লাৰ্নিংস খিনি যে ইয়াত দি আছো মানুহে সেইটো মূল্য কৰা নাই কাৰণ কি মানুহক শৰ্ট টাৰ্ম মানি লাগে ঠিক আছে এইখিনি যোনটো বস্তু কৈ আছো মই সেইখিনি লং টাৰ্ম পাৰপাসৰ কাৰণে কৈ আছো ঠিক আছে এটা লং টাৰ্ম সময় লাগিব অবিয়াসলি ঠিক আছে ইমান সময় মানুহে দিবলৈ নিবিচাৰে সোনকালে সব বস্তু লাগে ঠিক আছে আৰু সেইটো কাৰণে মানে বেলেগ বেলেগ বস্তু ফচি যায় ৰাইট সো এতিয়া বস্তুটো হৈছে যে মই টেলিগ্ৰাম চেনেলটো বনাই পেলাই থৈছো ৰিসোৰ্সেস বিলাক ঠিক আছে থ্ৰুআউট দা কোৰ্স মই কিছুমান ৰিসোৰ্সেস মানে PDF ফাইল সাইজ হৈ যাওক সো সেইবিলাক মানে মই দি আছো সো সেই গুটেখিনি বস্তু মই টেলিগ্ৰাম চেনেলটো দিছো লিংকটো যোনটো আছে সেই এই ভিডিওটো ডেসক্ৰিপচনতে তুমি পাই যাবা গৈ পেলাই তুমি জয়েন কৰি ল'বলৈ পাৰা ঠিক আছে আগলৈও যিবিলাক আপডেট আহিব সব টেলিগ্ৰাম চেনেলতে পাবা সো লেটস গেট স্টাৰ্টেড নাও হোৱাট ইজ ড্ৰপ সাৰ্ভিসিং ঠিক আছে সো এটা ড্ৰপ সাৰ্ভিসিং কি হয় এটা বহুতে জানে বহুতে নাজানে মই কৈ দিওঁ সো ড্ৰপ সাৰ্ভিসিং ইজ অলসো নন এজ আউটসোৰ্সিং ঠিক আছে আউটসোৰ্সিং ওকে ড্ৰপ সাৰ্ভিসিং কোৱা হয় এতিয়া বেলেগ বেলেগ নাম কিছুমান মানুহে মানে দি আছে কিয়নে তুমি ভাবিলে নালাগে যে এটো এটা কমপ্লিট মানে বেলেগ টাইপৰ মানে কনসেপ্ট এটা হয় সো সেইটো ভাবিলে নালাগে ড্ৰপ সাৰ্ভিসিং সিম্পলি হৈছে আউটসোৰ্সিং ঠিক আছে এটা আউটসোৰ্সিং কি হয় ফৰ এক্সাম্পল তুমি ক্লায়েন্ট এটা ক্লোজ কৰিলা ঠিক আছে ক্লায়েন্ট এজন তুমি ক্লোজ কৰিলা ক্লায়েন্ট এজন ক্লোজ কৰাৰ পিছত তুমি কি কৰিলা তুমি সেই কামটো মানে জানা বা নাজানা যি নহওক কিয় সেই কামটো তুমি লৈ ললা ঠিক আছে কামটো লোৱাৰ পিছত তুমি কি কৰিলা এজন ফ্ৰিল্যান্সাৰ বা এজন এনেকুৱা মানুহক যোন কেপেবল হয় সেই কামটো কৰিবলৈ ঠিক আছে তুমি সেই কামটো সেই মানুহজনক কৰিবলৈ দি দিলা ঠিক আছে তাৰ পিছত সেই মানুহজনে কামটো কৰি দিলে তাৰ পিছত তুমি সেই কামটো মানে কৰাই পেলাই তুমি সেই মানুহজনক মানে ডেলিভাৰ কৰি দিলা গুটে সাৰ্ভিসটো ঠিক আছে সো কামটো কৰাই পেলাই বেলেগৰ পৰা তুমি সাৰ্ভিসটো ডেলিভাৰ কৰি দিলা তাৰ পিছত যেটো মানে পইচা আহিলে যেটো মানে পেমেন্ট আহিলে তাৰ পৰা কিবা এটা পাৰ্সেন্টেজ তুমি সেই মানুহজনে যোনজনে মানে কামটো কৰিছে সেইখিনি তুমি মানুহজনৰ লগত শেয়াৰ কৰিলা কিবা এটা পাৰ্সেন্টেজ এটা আৰু বাকি থাকা পইচাখিনি মানে বাকি থাকা যিখিনি প্ৰফিট আছে সেইখিনি তোমাৰ পকেটত গুচি গ'ল ঠিক আছে সো সিম্পল একদম লেমেন ল্যাঙ্গুৱেজত এডুকে ড্ৰপ সাৰ্ভিসিং বুলি কোৱা হয় এডুকে আউটসোৰ্সিং বুলি কোৱা হয় নাও ড্ৰপ সাৰ্ভিসিং আউটসোৰ্সিং মডেল ইজ ইউজড বাই আ লট অফ বিগ কোম্পানিজ which are sitting on billions of dollar at the moment ঠিক আছে বহুত billions of dollars of companies বিলাক যোনবিলাক সেই মাৰ্কেটত বহি আছে বৰ্তমান সেই সব কোম্পানিজ বিলাকে বেছিভাগ আউটসোৰ্সিং ইউজ কৰে ঠিক আছে ড্ৰপ সাৰ্ভিসিং মডেলটো মানে ইউজ কৰে ঠিক আছে তাৰ পৰা কোন হৈছে Zomato Swiggy number 1 ঠিক আছে doesn't own any restaurants or hotels but still are the top food delivering companies ঠিক আছে তোমাৰ Zomato আৰু Swiggy ওচৰত এখনো ৰেষ্টুৰেন্ট বা হোটেল নাই ঠিক আছে কিন্তু যেতিয়া খানা পাতি কথা আহে খানা ঘৰ আনা কথা আহে তেতিয়া টপ কোম্পানিজৰ ভিতৰত Zomato আৰু Swiggy পৰে মানে সো এটো এটা বস্তু হৈ যায় হেটো কি কৰি আছে মানে আউটসোৰ্সিং কৰি আছে যে হোটেল আমাৰ তাত নাই হোটেল আমি মানে বেলেগ নিজৰ কানেকশন বনাই লৈছো কিন্তু যোনটো মানে ডেলিভাৰী বস্তু হয় ডেলিভাৰী বস্তুটো আমি কৰি পেলাই দিম ঠিক আছে এটো মানে এটা ৰেষ্টুৰেন্টখনো প্ৰফিট আছে এটা সেই কোম্পানিটো প্ৰফিট আছে ৰাইট সো হেটোকে মানে আউটসোৰ্সিং বুলি কোৱা হয় দুইটাৰে যত প্ৰফিট হয় ঠিক আছে নেক্সট তোমাৰ আছে ওলা আৰু উবেৰ ঠিক আছে উবাৰ সৰি so that কি হয় তোমাৰ doesn't own any cars but are the top companies when comes to taxi and autos right so ola আৰু uber ওচৰত ঠিক নাহে Zomato আৰু Swiggy নিচিনা নিজৰ কাৰ বাইক স্কুটাৰ মানে একো নাই ঠিক আছে নিজৰ কাৰ বা অটো হৈ যাও আজিকালি ওলা অটো আহিলে উবেৰ অটো আহিলে সো নিজৰ একো নহয় হেবিলাক ঠিক আছে সব মানে আমাৰ যিবিলাক লোকেল ট্যাক্সি वाला হয় বা লোকেল যিবিলাক অটো वाला হয় সো তেওঁলোকে হয় ঠিক আছে কিন্তু সিহঁতে কি কৰিছে নিজৰ মানে যেটো কোম্পানি এপটো আছে নিজৰ যেটো মানে এপ্লিকেশন আছে হেটো লগত সবকে ইন্টিগ্ৰেট কৰি দিছে সবকে কানেক্টেড কৰি দিছে ঠিক আছে এটা সেই অটো वाला জনে বেছিকে পইচা গটিব ৰাইট আৰু সেই কোম্পানিটো মানে প্ৰফিট হ'ব ৰাইট সো এটা বস্তুটো হেটো হৈছে সো তেওঁলোকে আউটসোৰ্সিং মডেলটো যেটো মানে ড্ৰপ সাৰ্ভিসিং মডেল বুলি কোৱা হয় সো হেটোৱে কমপ্লিটলি ইউজ কৰি পেলাই নিজৰ বিজনেছটো মানে ইমান ওপৰলৈকে লৈ গুচি গ'ল ঠিক আছে
ঠিক তেনেকৈ তোমাৰ ৰেপিডো ঠিক আছে গুৱাহাটীত বহুত চলে ৰাইট বাহিৰত বহুত চলে আমাৰ নগাঁৱত নাই বৰ্তমান ঠিক আছে সো ডাজন্ট ওন এনি বাইকস বাট ইজ অন টপ when it comes to traveling through bikes ঠিক আছে নিজৰ বাইক চাই একো নাই কিন্তু যেতিয়া আমি মানে বাইকেদি ট্ৰেভেল কৰাৰ কথা ভাবো মানে মাথাত সদায় ৰেপিডো আহি যায় ঠিক আছে সো এটো হৈ গ'ল now drop servicing outsourcing is simple but not so easy as it's being shown by some people এতিয়া ইন্টাৰনেটত বহুত কিজন মানুহ আছে ঠিক আছে বহুত মানুহক মই দেখা পাই আছো আৰু যাৰ পৰা মই এই বস্তুখিনি ঠিক আছে মই এনেকুৱা নকওঁ যে সেলা ভুল শিকাই আছে ঠিক আছে নামটো বেলেগ কৰি দিছে যাতে মানুহ তেওঁলোকৰ প্ৰতি মানে এট্ৰাকচনটো হক কিন্তু তেওঁলোকে যিবিলাক বস্তু শিকাই আছে সেলা ভ্যালুয়েবল বস্তু হয় ঠিক আছে কাৰণ কি মই গৈ পেলাই সেই ওয়ার্কশপ বিলাক এটেন্ড কৰিছো মই গৈ পেলাই সেই বস্তুখিনি মানুহখিনিৰ পৰা শিকিছো তো মই গম পাইছো যে বস্তুবিলাক ভ্যালুয়েবল হয় আৰু বহুতখিনি কথা শিকিবলৈ পৰা যায় ঠিক আছে মই ইয়াক কাকো মানে ভুল বুলি নকওঁ ঠিক আছে সো এটা কি হয় বস্তুটো মানে যিমান সিম্পল ধৰণে দেখা আছে ঠিক আছে ভুল এটাই হৈ আছে যে যিমান সিম্পল ধৰণে বস্তুটো দেখা আছে মই যেতিয়া ষ্টাৰ্ট কৰিলো কৰিবলৈ বস্তুবিলাক মই গম পাইছো যে সিম্পল হয় কিন্তু ইজি নহয় কৰিবলৈ ঠিক আছে ইয়াত বহুতখিনি বস্তু আছে যোনখিনি আউটসোৰ্সিংও কৰাৰ আগত মানে জানাটো বহুত বেছি দৰকাৰ হয় ঠিক আছে সো এটা কি হয় বস্তুখিনি আমি ধুনীয়াকৈ বুজিম এইবিলাক ঠিক আছে সো even if you outsource things for your clients you must first have good knowledge about what you are selling to your niche and audience ঠিক আছে ইয়াত মেইন কথাটো এটোই হৈ যায় যে তুমি যদি আউটসোৰ্সিংও কৰা আছা প্ৰথম কথা তুমি নিজৰ নিশ আৰু অডিয়েন্সটো বিষয়ে ভালকে জানিবলৈ লাগিব ঠিক আছে তোমাৰ অডিয়েন্সটো বিষয়ে তুমি ভালকে জানিবলৈ লাগিব আৰু অডিয়েন্সটো তুমি কি বেচিবলৈ গৈ আছা কি সাৰ্ভিস দিবলৈ গৈ আছা কি স্কিল দিবলৈ গৈ আছা হেতু তুমি ভালকে জানিবলৈ লাগিব তোমাৰ একদম ভাল নলেজ থাকিবলৈ লাগিব ঠিক আছে কাৰণ কি because the first interaction of your client will be with you and you have to provide all the details about your service and then only you will be able to move forward ঠিক আছে কাৰণ কি প্ৰথম তুমি যদি ক্লায়েন্ট এজনৰ লগ পাবা সেই ক্লায়েন্টজনে তোমাৰ লগত কথা পাতিব ঠিক আছে বেলেগ সেই মানুহজনে যোনজনে তোমাৰ কাম কৰি দিব আউটসোৰ্সিং পাৰ্টনাৰজনে তেওঁলোকৰ লগত কথা নাপাতে তোমাৰ লগত প্ৰথম কথা পাতিব ঠিক আছে সো তোমাৰ ভাল নলেজ থাকিবলৈ লাগিব regarding your service and your audience and niche ঠিক আছে সো সেই বস্তুখিনি তুমি ভালকে জানিবলৈ লাগিব তাৰ পিছত সেই ক্লায়েন্টজন ক্লোজ কৰি পেলাই যেটো ফাৰ্দাৰ প্ৰসেস হয় সেই প্ৰসেসটো মানে তুমি আগবাঢ়িলৈ পাৰিবা ঠিক আছে ফাৰ্স্ট ইমপ্ৰেশনতে যদি তুমি ভালকে ইনফৰমেশন প্ৰভাইড কৰি নোৱাৰা ভালকে তুমি সেই নলেজখিনি নাৰাখা তোমাৰ ওচৰত সেই নলেজখিনি নাই যোনখিনি ক্লায়েন্টজনে জানিবলৈ দৰকাৰ হয় ঠিক আছে যাক তুমি ইনফৰমেশন দিবলৈ পাৰা তুমি এনেকুৱা এজন মানুহ যোনে সেই মানুহজনক ইনফৰমেশন দিবলৈ পাৰা আৰু আগবঢ়াই নিবলৈ পাৰা ৰাইট সো সেই ইনফৰমেশনখিনি যদি তোমাৰ ওচৰত নাথাকে তুমি যদি ভালকে সেই ডেটাটোৱে দিবলৈ নোৱাৰা সেই মানুহজনক তেতিয়া মানুহজনে তোমাৰ লগত কিয় কাম কৰিব ঠিক আছে সো ইয়াত এটো বস্তু হৈ যায় যে সিম্পল দেখা আছে বস্তুবিলাক কিন্তু ইজি নহয় ঠিক আছে সো তুমি ইয়াত বহুতখিনি বস্তু আছে যোনখিনি তুমি নিজে ফাৰ্স্টত জানিবলৈ দৰকাৰ তাৰ পিছতহে সেই আউটসোৰ্সিং বস্তুটো তুমি কৰিবলৈ পাৰিবা ঠিক আছে সো don't even think about that you will just sit and money will come in your lap automatically ঠিক আছে তুমি এটা এটো ভাবিলে নহব যে তুমি অকল বহি আছা তুমি কাম বেলেগক দিলা তুমি ক্লায়েন্ট ক্লোজ কৰিলা তুমি বেলেগক কাম দিলা তাৰ পিছত পইচা হেপলা তোমাৰ ইয়াতে মানে এনে পৰি পেলাই গৈ ফুলাতে ঠিক আছে সো হেতু তুমি ভাবিলে নহব ইয়াত ধুনিয়াকে মানে কাম কৰিলে লাগিব বস্তুবিলাক জানিবলৈ লাগিব ভালকে ঠিক আছে now three things to keep in mind and implement while outsourcing services ঠিক আছে এনেকুৱা তিনটা বস্তু আছে মই যিমানখিনি বস্তু কৰিছো আজিলৈকে যিমানখিনি মই আউটসোৰ্সিং কৰিছো মই বহুত আউটসোৰ্সিং কৰো ঠিক আছে সো সেই আউটসোৰ্সিং কৰি পেলাই মই যিখিনি গম পাইছো যে তিনটা বস্তু আছে যোনটো এজন মানুহে এই ফ্ৰিল্যান্সিং বিজনেছত বা এজেন্সি বিজনেছত যি নহওক কিয় আউটসোৰ্সিং কৰা সময়ত যিকোনো কাম আউটসোৰ্সিং কৰা সময়ত মনত ৰাখাটো বহুত বেছি ইম্পৰ্টেন্ট হয় জানাটো বহুত বেছি ইম্পৰ্টেন্ট হয় ঠিক আছে সো বস্তুকেইটা জানো আমি এটা ভালকে number 1 is good knowledge about your service skill and niche and market মই অলৰেডি ক'লোৱে যে তুমি নিজৰ সাৰ্ভিস বা স্কিলটো বিষয়ে ভালকে নলেজ ৰাখিবলৈ পাৰিবলৈ লাগিব ঠিক আছে তোমাৰ নলেজ ভালখিনি মানে হ'বলৈ লাগিব ঠিক আছে তাৰ পিছত তুমি যালক কথা পাতিবলৈ গৈ আছা যাক তুমি সাৰ্ভিসটো সেল কৰিবলৈ গৈ আছা যাক তুমি সেই সাৰ্ভিসটো পিচ কৰিবলৈ গৈ আছা সেই অডিয়েন্সটো বিষয়ে তোমাৰ ভাল নলেজ হ'বলৈ লাগিব ঠিক আছে যেতিয়ালৈকে তোমাৰ এই দুটা বস্তু মানে নলেজ ভালকে নাথাকে তেতিয়ালৈকে তুমি মানে মানুহজনক ৰিচ আউট কৰিবলৈ নোৱাৰিবা সেই মানুহজনৰ লগত বহি পেলাই কথা পাতিবলৈ নোৱাৰিবা তেওঁ সেই ডেটাটো তেওঁ সেই ইনফৰমেশনটো যেটো লাগতিয়াল বস্তু হয় সেইখিনি তুমি প্ৰভাইড কৰিবলৈ নোৱাৰিবা ঠিক আছে সো নাম্বাৰ 1 ফৰমোষ্ট একদম মাথাত সোমাই লোৱা যে গুড নলেজ এবাউট ইয়োৰ সাৰ্ভিস বা স্কিল আৰু নিশ আৰু মাৰ্কেট যে নিশ বা মাৰ্কেট তোমাৰ অডিয়েন্সটো বিষয়ে জানাটো বহুত বেছি ইম্পৰ্টেন্ট হয় ভালকে ডিটেইলত তুমি সেই বস্তুখিনি জানিবলৈ লাগিব ঠিক আছে Number 2 is communication and sales skills. ঠিক আছে কমিউনিকেশন তেতিয়া হ'ব যেতিয়া তোমাৰ ওচৰত নলেজ থাকিব ঠিক আছে এটা কমিউনিকেশন ভালকে কৰিবলৈ কি লাগে তোমাৰ কনফিডেন্স লাগে কনফিডেন্সৰ কাৰণে কি লাগে তোমাৰ নলেজ লাগে তোমাৰ যদি নলেজে নাথাকিব নলেজ নাথাকিলে তোমাৰ কনফিডেন্স নাথাকিব আৰু কনফিডেন্স নাথাকিলে তোমাৰ কমিউনিকেশন স্কিল এনেও লেক কৰিব ঠিক আছে সো কমিউনিকেশন তেতিয়া আহিব যেতিয়া তুমি নলেজ তোমাৰ ভালকে থাকিব ঠিক আছে সো এটা মানে মই কমিউনিকেশন আৰু সেলস স্কিলছৰ কথা কৈ আছো কাৰণ কি তুমি যেতিয়া এনেকে বহি পেলাই মিটিং এখন কৰিবা তুমি সন্মুখৰ মানুহজনৰ লগত ক্লায়েন্টজনৰ লগত
তেতিয়া তোমাৰ এই কমিউনিকেশ্যন স্কিল আৰু সেলস স্কিলছটো দৰকাৰ হ'ব ঠিক আছে যোনটো আমি আগলে এই গোটেই কোৰ্সটোত মানে শিকিম ঠিক আছে সো বস্তুবিলাক ভালকে শিকিম আমি ডিটেইলত সো এটো বস্তু জানিবলৈ বহুত বেছি দৰকাৰ the good knowledge about your product and service and your particular market and niche আৰু number 2 টো হৈছে কমিউনিকেশ্যন অফ সেলস স্কিলছ জানিবলৈ দৰকাৰ হৈছে ঠিক আছে number 3 টো যোনটো হৈছে হেটো হৈছে সবতছে বেছি ইম্পৰ্টেন্ট মেনেজমেন্ট স্কিলছ ঠিক আছে মেনেজমেন্ট স্কিলছটো হোৱাটো বহুত বেছি ইম্পৰ্টেন্ট হয় কাৰণ কি তুমি চোৱা এতিয়া তোমাৰ ওচৰত গুড নলেজ about your product and service আছে ঠিক আছে about your niche আছে about your audience আছে ভাল নলেজ আছে তোমাৰ তাৰ পিছত তুমি মানুহজনৰ লগত মানে ধৰা মিটিংটো ক্লোজ কৰি দিলা ঠিক আছে ক্লায়েন্টজনৰ লগত তুমি মিটিংটো ক্লোজ কৰি দিলা এতিয়া সবতছে বেছি ডাঙৰ গণ্ডগোল মানুহে তাত কৰে কি মানুহে মেনেজ কৰিবলৈ নোৱাৰে বস্তুবিলাক ঠিক আছে এফালে ক্লায়েন্টে কথা পাতি আছে ঠিক আছে এফালে ক্লায়েন্টক মেনেজ কৰিবলৈ লাগে এফালে তুমি মানে যাক কামটো ডিপ্লয় থৈ দিছা তোমাৰ আউটসোৰ্সিং পাৰ্টনাৰ জনক কেজনৰ লগত তুমি মেনেজমেন্ট কৰিব লাগিব ঠিক আছে সো সব মেনেজ কৰিবলৈ চলিবলৈ লাগিব কেতিয়াবা ক্লায়েন্টে কিবা এটা ক'ব তুমি সেই মানুহজনক আকৌ মেছেজটো দিবলৈ লাগিব ৰাইট কেতিয়াবা সেই মানুহজনে কিবা এটা ক'ব যে এটো এনেকে হ'বলৈ নহয় তুমি আকৌ ক্লায়েন্টজনক সেই কথাখিনি ক'বলৈ লাগিব সো বহুত তেনেকুৱা বস্তু আছে যোনবিলাক তুমি মেনেজ কৰিবলৈ পাৰিবলৈ লাগিব সেই মেনেজমেন্ট স্কিলছটো তোমাৰ থাকিবলৈ লাগিব যোনটো আমি ফাৰ্দাৰ কোৰ্সত মানে ভালকে কথা পাতিম সেইটো বিষয় ঠিক আছে সো এই তিনটা বস্তু হৈছে যোনটো তুমি আউটসোৰ্সিং কৰাৰ আগত ভালকে জানিবলৈ দৰকাৰ হয় আৰু আউটসোৰ্সিংত তোমাক তেতিয়া ৰিকমেন্ড কৰিম যেতিয়া ফাৰ্ষ্টত তুমি নিজে কাম কিছুমান কৰি লবা ঠিক আছে যেতিয়ালৈকে তুমি নিজে মানে ধৰা ফিল্ডত নামি পেলাই কামখিনি নকৰা ভালকে ঠিক আছে তুমি জানি লোৱা যে মাৰ্কেটত কি ভাল কি বেয়া কি চলে কি নচলে সেই বস্তুখিনি তুমি আউটসোৰ্সো কৰিবলৈ নোৱাৰিবা ঠিক আছে সো ফাৰ্ষ্ট এণ্ড ফৰমোষ্ট মই তোমাক ৰিকমেন্ড কৰিম যে জাস্ট গো এণ্ড লাইক ৱৰ্ক ইন দ্য ফিল্ড ঠিক আছে তুমি ফিল্ডত কাম কৰিবলৈ লোৱা প্ৰথমত ঠিক আছে তাৰ পিছত আউটসোৰ্সিং মানে যেতিয়া তুমি দেখিছা যে ক্লায়েন্ট আহি আছে মানুহ আহি আছে এতিয়া মই কামটো অকমান মানে ডেলিকেট কৰিবলৈ লাগে মই অকলে চম্ভালিবলৈ পাৰা নাই তাৰ পিছত তুমি মানে আউটসোৰ্সিং কৰিব পাৰা মই এটো এতিয়াই ৰাখিছো কাৰণ কি যাতে তুমি জানি পেলাই থৈ দিয়া যে এনেকুৱা বস্তু এটা আছে আগলৈ যাতে তুমি আটকি নোযোৱা বস্তুবিলাকত ঠিক আছে সো এই তিনটা বস্তু আছে জানিবলৈ বহুত বেছি দৰকাৰ আউটসোৰ্সিং কৰাৰ সময়ত নাও থিংক এবাউট দিস প্ৰেক্টিকেলি ঠিক আছে মই যিখিনি কথা ক'লো বৰ্তমান থিংক এবাউট দিস প্ৰেক্টিকেলি বিগ কোম্পানিজ লাইক জমেটো তাৰপিছত সুইগি ওলা উবেৰ মিশো এটা মানে তোমাৰ ড্ৰপ সাৰ্ভিসিং মডেল ইউজ কৰে তাত এইবিলাক সেলাৰ্স বিলাকে নিজৰ প্ৰডাক্ট বিলাক থয় চাবলৈ গ'লে ই কমাৰ্চ যেটো ইন্ডাষ্ট্ৰি হয় ফ্লিপকাৰ্ট হওক এমাজন হওক সবে মানে এই আউটসোৰ্সিং বস্তুতে মানে বহুত বেছি আপোনাৰ ৰাইট সো সেইটো থ্ৰু দিয়ে মানে তেওঁলোক বিলিয়নছ এণ্ড বিলিয়নছ অফ ডলাৰ্ছৰ মানে মাৰ্কেট কেপ ধৰি পৰি আছে ঠিক আছে সো এটো বস্তু সবে কৰে এক্সেট্ৰা আউটসোৰ্স থিংস ঠিক আছে বাট দে হ্যাভ প্ৰপাৰ সিস্টেমছ এণ্ড প্ৰসেসেছ টু কিপ দি আউটসোৰ্সিং পাৰ্ট ৰানিং স্মুথলি ঠিক আছে এটা জমেটো সুইগি এক্সাম্পল মই লৈছিলো জমেটো সুইগি মই এক্সাম্পল লওঁ তেওঁলোকৰ প্ৰপাৰ তোমাৰ সিস্টেম আৰু প্ৰসেসেছ আছে ঠিক আছে সো এই কোম্পানীটো তোমাৰ প্ৰপাৰ সিস্টেমছ আৰু প্ৰসেসেছ আছে যেটো থ্ৰু দি তেওঁলোকে এই গুটে আউটসোৰ্সিং যেটো পাৰ্ট হয় যেটো বিজনেস মডেলেই হয় তেওঁলোকক ক'বলৈ গ'লে এই গুটে পাৰ্টখিনি চম্ভালিবলৈ পাৰিছে গম পাইছানে সেই গুটে পাৰ্টখিনি যেতিয়া যদি চম্ভালিবলৈ পাৰিছে তেতিয়াহ'লে তেওঁলোকৰ বহুত ডাঙৰ এটা টিম আছে অবভিয়াসলি তেওঁলোকে গুটে সিস্টেম প্ৰসেসেছ বিলাক মানে অটোমেট কৰি প্লেট কৰিছে বহুতখিনি মানে বস্তু নিজে হৈ যায় ৰাইট সো সিস্টেম প্ৰসেসেছ আই মিন টু সে দ্যাট তুমি জমেটো এপটোত গৈ পেলাই ৰেষ্টুৰেণ্ট এখনত গৈ পেলাই তুমি কিবা এটা অৰ্ডাৰ এটা দিলা অৰ্ডাৰটো দিয়াৰ লগে লগে তোমাৰ অৰ্ডাৰটো প্লেস হৈ যায় তাৰ পিছত তোমালে মানে ধৰা ইমেইল এটা আহি যায় তোমালে আকৌ সেই তোমাৰ কন্টাক্ট নাম্বাৰটো সেই মানুহজনলৈ গৈছে সো এইবিলাক সিস্টেম প্ৰসেসেছটো নহয় সো সেই সিস্টেম প্ৰসেসেছ কি মানে বহুত বেছি স্মুথ কৰি দিছে ৰেষ্টুৰেণ্টৰ কাৰণেও প্ৰফিটেবল হয় সেইটো বস্তু আৰু সেই কোম্পানীটোৰ কাৰণেও প্ৰফিটেবল হয় ঠিক আছে সো মই যিখিনি কথা ক'লো যে এই তিনটা বস্তু ঠিক আছে গুড নলেজ এবাউট ইউৰ সাৰ্ভিস এণ্ড স্কিল এণ্ড ইউৰ টাৰ্গেট মাৰ্কেট ঠিক আছে নেক্সট তোমাৰ কমিউনিকেশ্যন আৰু সেলস স্কিল যোনটো বহুত বেছি দৰকাৰী হয় আৰু নেক্সট হৈছে মেনেজমেন্ট স্কিলছ ঠিক আছে ইয়াত তুমি যদি এই গোটেই কোম্পানীখিনি তুমি চাবলৈ যোৱা সবতছে ডাঙৰ স্কিলৰ যেটো ৰিকুৱাৰমেন্ট হৈ আছে দ্যাট ইজ মেনেজমেন্ট স্কিল ঠিক আছে তেওঁলোকে মেনেজ কৰিবলৈ পাইছে বস্তুবিলাক তেওঁলোকে ৰেষ্টুৰেণ্ট মেনেজ কৰিবলৈ পাইছে তেওঁলোকে অটো বিলাক মেনেজ কৰিবলৈ পাইছে তেওঁলোকে সেই টেক্সি বিলাক ড্ৰাইভাৰ বিলাকক মেনেজ কৰিবলৈ পাইছে ৰাইট তেওঁলোকে মানে ধৰা কাস্টমাৰক মেনেজ কৰিবলৈ পাইছে সো সব বস্তু তেওঁলোকে মেনেজ কৰিবলৈ পাইছে ৰাইট সো তাৰ পিছত তেওঁলোকৰ মানে বিজনেস মডেলটো যেটো হৈছে সেইটো সাকসেসফুল হৈছে ঠিক আছে সো এটো বস্তু তুমি জানিবলৈ বহুত বেছি দৰকাৰ হয় নাও how to get people who can do the work ঠিক আছে এতিয়া ডাঙৰ কোম্পানীজ বিলাকৰ বিলিয়নছ অফ ডলাৰ্ছ অকন তলত নামি পেলাই তোমাৰ ফ্ৰিল্যান্সিং বিজনেছটো কাৰণে যদি মই ক'বলৈ যাওঁ যে আচ্ছা তুমি এতিয়া মানে ধৰা আউটসোৰ্সিং তুমি কৰাই ল'বা ঠিক আছে ক্লায়েন্ট তুমি ক্লোজ কৰি ল'লা কিন্তু দিবা কামটো ঠিক আছে সেই কাম কৰিবলৈ মানে মানুহ পাবা ক'ত ঠিক আছে মই যোনটো প্ৰিফাৰ কৰো ঠিক আছে মোৰ কাৰণে যোনটো কাম কৰিছে আজিলৈকে দ্যাট ইজ আপৱৰ্ক এণ্ড ফাইবাৰ ঠিক আছে ফাইবাৰ আৰু আপৱৰ্ক মোৰ কাৰণে কাম কৰিছে তাত গৈ পেলাই মই খালি মানে সাৰ্চ কৰিব লাগে যে ফৰ এক্সাম্পল ভিডিঅ এডিটিং সাৰ্ভিস ঠিক আছে ভিডিঅ এডিটিংৰ কাৰণে ভিডিঅ এডিটৰ মই সাৰ্চ কৰি দিওঁ ঠিক আছে তাত মানে বহুতখিনি মানে ধৰা তোমাৰ ভিডিঅ এডিটৰ আহি যায় ঠিক আছে এতিয়া মই কি কৰো মই মানে যেতিয়া কথা পাতো ফ্ৰিল্যান্সাৰ্স বিলাকৰ লগত তাত মই মানে ধৰা তেওঁলোকৰ লগত তাতে কথা নাপাতো ঠিক আছে কনভাৰসেচন যোনটো হয় হয়তো মই তেওঁলোকক মানে হোৱাটছএপত বাহিৰত লৈ আনো
বা ধৰা মই ইনষ্টাগ্ৰামত লৈ যাওঁ ঠিক আছে সো তাত গৈ পেলাই মানে মই কনভাৰসেশনটো কন্টিনিউ কৰো কাৰণ কি ফাইবাৰৰ থ্ৰুদি কৰিলে তোমাৰ ধৰা কিবা তুমি বেছিকে পইচা দিবলৈ লাগে কিবা আকৌ কমিশন কাটিব ৰাইট সো বহুত বেছি মানে ক্লাটাৰ্ড হৈ যায় অকমান বস্তুটো মানে কিয়ছ হৈ যায় ঠিক আছে সো সেইকাৰণে মই প্ৰিফাৰ কৰো যে মানে সেই মানুহজনক যাক তুমি মানে যাৰ কামটো তুমি ভাল পাইছা যাৰ ওপৰত অকমান ট্ৰাষ্ট কৰিবলৈ পাৰা তুমি ট্ৰাষ্টৱৰ্দি লাগি আছে তোমাৰ ভিতৰৰ পৰা ইনটিউশন এটা আহি আছে সো সেইজনক ডাইৰেক্ট ধৰি পেলাই তুমি ধৰা হোৱাটছএপত লৈ আনা ঠিক আছে এতিয়া কিছুমান মানুহ নাহে ঠিক আছে আহিবলৈ নিবিচাৰে কাৰণ কি এইটো ফাইবাৰৰ যোনটো পলিচিছ হয় সেইবিলাকৰ মতে মানে ফ্ৰিল্যান্সাৰ্সক তুমি বাহিৰত কমিউনিকেট কৰিবলৈ নোৱাৰা ঠিক আছে লৈ যাবলৈ নোৱাৰা ঠিক আছে কিন্তু তাৰ পৰাই মানে বহুত মানুহে মানে ধৰা কিবা কিবি কৰি পেলাই মানে মানুহখিনিৰ লগত কথা পাতিয়ে লয় বাহিৰত নি পেলাই ঠিক আছে সো এইটো বস্তু হয় ফাইবাৰত আপৱৰ্কত মানুহে কাম বিচাৰি আছে সো তুমি যদি সেই কামটো দিবলৈ পাৰা তেতিয়াহ'লে ফৰশ্বিয়ৰ তেওঁলোকে কৰিব ঠিক আছে মই বহুত ভাল ভাল মানুহ পাইছো যোনে মানে ধৰা মোৰ কাৰণে কাম কৰি আছিলে আৰু এতিয়ালৈকে তেওঁলোক মোৰ লগত কানেক্টেড আছে ঠিক আছে এতিয়ালৈকে মোৰ লগত কাম কৰে মাজে সময় কিবা কি কাম থাকে মই দি দিওঁ আৰু কিছুমানটো এনেকুৱা আছে যোনে ধৰা পাৰ্মানেন্ট বেচিছত মানে মোৰ লগত জইন হৈ গ'ল যে তেওঁলোকৰ মানে কিবা মানে কাম আহিয়ে থাকে ৰাইট সো সেইটো তেনেকুৱা নিচিনা মানে ৰিলেশ্যন বনি যায় তোমাৰ সো ফাইবাৰ এণ্ড আপৱৰ্ক মাষ্ট ৰিকমেণ্ডেড যে তুমি যদি ধৰা আউটসোৰ্সিং পাৰ্টনাৰ বিচাৰিবলৈ যোৱা ঠিক আছে সো make sure to join the Telegram channel, link in the description of the video. I hope that তুমি বস্তুগুলা বুজি পালা চাগে ড্ৰপ সাৰ্ভিসিং কি হয় আউটসোর্সিং কি হয় ঠিক আছে আউটসোর্সিং আৰু ড্ৰপ সাৰ্ভিসিং কি হয় তুমি একদম বেলেগ বিভিন্ন মানে ধৰা বহুত ডাঙৰ কনসেপ্ট বুলি ভাবিবলৈ নালাগে আউটসোর্সিং মানে হৈছে ড্ৰপ সাৰ্ভিস কিবা কথা ঠিক আছে সেইটো মাথা সোমাই লোৱা যোনে যি নকওক কিয় এইটো বস্তুৱে হয় ঠিক আছে এতিয়া কামিং আউট নেক্সট আমাৰ যোনটো পাৰ্ট 4 হ'বলৈ গৈ আছে দ্যাট ইজ how much to charge for the services ঠিক আছে এটা যোনবিলাক সার্ভিসেস তুমি প্রভাইড কৰিবা ফৰ এক্সাম্পল ভিডিও এডিটিং চাৰ্জ কৰি আছা ভিডিও এডিটিং তুমি সেল কৰি আছা ফৰ এক্সাম্পল তুমি গ্ৰাফিক ডিজাইনিং সার্ভিস সেল কৰিবলৈ গৈ আছা নিজৰ টাৰ্গেট মাৰ্কেটত সো সেইবিলাকত চাৰ্জ কিনেৰে কৰিম সেইবিলাকৰ কাৰণে কিমান পইচা ল'বলৈ লাগে সো সেইটো ওপৰত আমি অকন ডিটেইলত কথা পাতিম ঠিক আছে সো এই বস্তুটো জানা বহুত বেছি ইম্পৰ্টেন্ট হয় কাৰণ কি বহুত মানুহ কনফিউজ হৈ থাকে ঠিক আছে বাকি ভিডিওটো লাইক কৰিবা শেয়াৰ কৰি দিবা এই গুটে কোৰ্সটো যেটো চলি আছে নিজৰ এজন বন্ধুৰ লগত যাক তুমি বিচাৰে এই বস্তু কি পেলাই নিজৰ লাইফত যদি গ্ৰো কৰক চেনেলটো যদি ফাৰ্স্ট টাইম আইছা সাবস্ক্ৰাইব কৰি দিবা আৰু যদি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তুমি আগৰ পৰাই মোৰ ভিডিও চাইছা তে নকি কিহৰ কাৰণে আছে ফাৰ্স্ট সাবস্ক্ৰাইব কৰি দিবা কাৰণ কি অসমীয়া ভাষাত এনেকুৱা টাইপৰ কন্টেন্ট এনেকুৱা লেভেলৰ কন্টেন্ট চাগেহে তুমি কোৱাত পাবা ঠিক আছে বাকি তুমি যদি ধৰা এতিয়ালৈকে চোৱা নাই একো বস্তু ভালকে ঠিক আছে তুমি যে গম পোৱা নাই যে কি ক'ত চলি আছে তেতিয়াহ'লে তুমি এইকেইটা ভিডিও মানে সন্মুখত আহি আছে তুমি এই প্লেলিষ্টটো চাবলৈ পাৰা আৰু প্লেলিষ্টত গৈ পেলাই তুমি সিৰিয়ালি মানে বস্তুখিনি চাবলৈ পাৰা যে পাৰ্ট 1 পাৰ্ট 2 এটো পাৰ্ট 3 হৈ গ'ল ঠিক আছে আগলৈ যিখিনি বস্তু আহিব সব এই প্লেলিষ্টতে থাকিব সো ফৰ শিওৰ যোৱা চোৱাগৈ আইল সি ইউ ইন দ্য নেক্সট ওয়ান নমস্কাৰ